Hello students, welcome to my class. A video আমি আলোচনা করিম R5 exercise question number 1 আৰু 2. The question number 1 to আমি লিখি ললো ইয়া দিয়া আছে সাধারণ উৎপাদক গুলিবা এক নম্বৰটো আমি লিখি ললো 14pq আৰু 28p2q2 দিয়া আছে তো আমি মৌলিক উৎপাদকত ভাঙি দিম সংখ্যা কেটা ইয়াতে সংখ্যা আছে 14 আৰু ইয়াত আছে 28 ঠিক আছে তো 14pq দেখিনি লিখিলো তাৰছ 14 টোৰ মৌলিক উৎপাদক হৈ গল 2 আৰু 7 মানে 2 7 গুণ 14 হয় জানো তো ইফালে আছে কো p আৰু ইফালে আছে q হয়নে তাৰছত আছে 28p2q2 28 টোক আমি মৌলিক উৎপাদকত ভাঙিলে 2 পূৰণ 2 পূৰণ 7 হয়নে তাহলে 7 4 গুণ 28 হয় তাৰছত p স্কোৱাৰ আছে তো আমি p সৰি p ইনটু p p স্কোৱাৰ মানে আৰু q স্কোৱাৰ আছে q স্কোৱাৰ মানে আমি কি লিখিম q into q এতেকে সাধারণ উৎপাদক আমি সাবা এটু 2 2 দুইটাতে আছে গতিকে 2 লিখিলু দুইটাতে থাকিব লাগিব এ উপরটো তো থাকিব লাগিব তলটো তো থাকিব লাগিব ইনটু দিলু 7 ইয়াতো আছে 7 গতিকে 7 টু আহিব আৰু লগতে এ p আছে ইয়াতো p আছে গতিকে p আহিব কমন ইয়াতে q আছে ইয়াতো q আছে গতিকে একেটা কমন আহি গল তো আমি কিমান পালো 7 দুগুণ 14 আৰু p q ঠিক আছে এটো হৈ গল আমাৰ সাধাৰণ উৎপাদক জিকেটা আমাক দিয়া আছিল হেগেটৰ সাধাৰণ উৎপাদক 14pq আৰু 28p2q2 ৰ সাধাৰণ উৎপাদক হৈ গল 14pq দুই নম্বৰটো ললো ইয়াতো দিয়া আছে দুটা সংখ্যা এখিনিৰ পৰা এখিনিলে এটা সংখ্যা আৰু এটো এটা সংখ্যা কিন্তু প্ৰথমটো লিখি ললো 16x³ - 4x² ঠিক আছে তো এই দুটা এটো মাইনাস আছে ইয়া দুটা পদ আছে এই সংখ্যাটোত গতিকে আমি কি কমন লব পাৰো ইয়াতে 16 মানে 4 4 গুণ 16 মানে ইয়াতে 4 লুকাই আছে আৰু ইয়াতো আছে 4 গতিকে 4 আমি কমন ললো ঠিক আছে ইয়াতে x 3 টা আছে ইয়া দুটা আছে গতিকে আমি কমন কিমানটা লব পাৰো যেটো কম আছে হিমানটা লব পাৰো x স্কোৱাৰ কমন ললো তো ইয়াতে কিমান থাকি গল 4 4 গুণ 16 হয় কাৰণে এটো 4 থাকিলে আৰু x স্কোৱাৰটো যেতিয়া ইয়াতে 3 টা আছিল দুটাটো বাহিৰত লিখিলো কেটা থাকিব এটা মাইনাস 4x² সম্পূৰ্ণ কমন গুছি গল -2 পিছৰখিনি হয়নে তামনে এতে কিমান থাকিব ইয়াতে 1 থাকিব তামনে 4x² এগুণ 4x² হ'ব ঠিক আছে এটো হৈ গল প্ৰথমটো এতে 32x তো এতিয়া আমি ইয়াতে 4 8 গুণ 32 নহয় জানি ইয়াত 4 আছে কাৰণে আমি 4টো মন দিছো 4 8 গুণ 32 আৰু ইয়াতে কিমান আছে এটা x আছে গতিকে আমি ক্রস দি লিখিব পাৰো ক্রস নিদিয়াক ডট দি লিখিলে হৈ গল আৰু ক্রস নিদিয়াই ভাল লেটাৰ বিলাক যেতিয়া লিখিম কাৰণ এটো এক্স এটো এক্সৰ নিচিনা দেখা পোৱা যায় হে কাৰণে ক্রস নিদিলেও হয় ডট দিলে চলি যায় তো মই ইয়াত ক্রস দি দিলো বাৰু এতিয়া আমি সাধাৰণ উৎপাদকটো উলিয়াই লওঁ এতিয়া সব সাধাৰণ উৎপাদকটো উলিয়াব যাওঁতে এইখিনিত এটো একো চিহ্ন মানে পূৰণ ইয়াতো মানে পূৰণ আৰু এই গুটেখিনি নহয় জানো এইখিনি এই ভিতৰৰ পৰা কমন নাহিব কাৰণ ইয়াতে মাইনাস এটা আছে হয়নে গতিকে আমি এইখিনিৰ পৰা কমন লব পাৰিম তো ইয়াতে আৰু এটা কৰি দিওঁ বস্তুটো 4x² মানে আমি হৰু হৰু কৈ ভাঙি দিওঁ 4 ইনটু x ইনটু x আৰু ইফালে 4x - 1 এনেকৈ লিখি দিওঁ ঠিক আছে তো এতিয়া চোৱা ইয়াতে 4 আছে ইয়াতো 4 আছে গতিকে 4 টো আমাৰ কমন আহিব আৰু ইয়াত x আছে ইয়াতো x আছে গতিকে x টো কমন আহিব বাকিখিনি ইয়াত 8 আছে ইফালে 8 নাই আৰু ইফালে এই x টোৰ কাৰণে ইফালে জোৰা নাই 4x - 1 টো ইয়াত আছে কিন্তু ইয়াত নাই গতিকে আমাৰ সাধাৰণ উৎপাদকটো কি হ'ব যেটো দুইটাতে থাকিব দুইটাৰ পৰা আমি ল'ব পাৰিম সেইটোৱে হ'ব আমাৰ কমনটো বা সাধাৰণ উৎপাদক এতিয়া আমি 3 নম্বৰটো লিখি ল'লো ইয়াত আছে 20pq 30qr আৰু 40rp তো 20pq লিখি ল'লো ঠিক আছে তো 20pq মানে আমি কিমান ল'ব পাৰো আমি ল'ব পাৰো 2 পূৰণ 2 10 গুণ 20 নহয় জানো গতিকে আমি ইয়াতে 10 লিখি দিওঁ কাৰণ ইয়াতো 10 আছে দেখি আছো 30 মানে 3 10 গুণ 30 আৰু 40 মানে 4 10 গুণ 40 নহয় জানো গতিকে আমি এনেকে লিখি দিওঁ বা আমি মৌলিক উৎপাদকত ভাঙি দিলে হল 2 পূৰণ 5 2 গুণ 4 5 গুণ 20 আৰু ইফালে p আৰু q আছে আৰু ইফালে 30 মই মৌলিক উৎপাদকতে ভাঙি দিছো qr তো 30 মানে হৈ যাব 2 15 গুণ 30 গতিকে 2 আহি 2 লিখিলো 15 মানে একো 3 5 গুণ 15 3 পূৰণ 5 হয়নে তাৰপিছত q ইনটু r আছে তাৰপিছত q ইনটু r লিখিলো ঠিক আছে এতিয়া আমি 40rp 40rp ইয়াক আমি লিখিম তো 40 মানে 2 20 গুণ 40 গতিকে 2 লিখিলো 20 মানে একো 2 10 গুণ 20 তো 10 মানে একো 2 5 গুণ 10 এখিনি আমি লিখিলো তাৰপিছত r আছে আৰু p আছে তো r ইনটু
পি ঠিক আছে এটাকে সাধারণ উৎপাদক হব ইয়াতো দুই আছে ইয়াতো দুই আছে ইয়াতো দুই আছে ইয়া দাগ দিলো ঠিক আছে তো দুইটো আহিব আৰু ইয়াত দুই আছে ইয়াত নাই কিন্তু ইয়াত আছে গতিকে আমি কমন লব নোৱাৰো তিনিওটাতে থাকিব লাগিব ইয়াতে পাঁচ আছে ইয়াত পাঁচ আছে ইয়াতো পাঁচ আছে গতিকে আমি পূৰণ দি পেলাই পাঁচ লিখিলোঁ তাৰপিছত ইফালে পি আছে ইয়াত পি নাই গতিকে আমি ল'ব নোৱাৰোঁ ইয়াত কিউ আছে ইয়াতো কিউ আছে কিন্তু ইয়াত কিউ নাই ইয়াত আৰ আছে ইয়াত আৰ আছে কিন্তু এইটোত নাই গতিকে আমি ল'ব নোৱাৰোঁ গতিকে সাধাৰণ উৎপাদক কিমান হ'ব দুই পূৰণ পাঁচ সমান দহ নিশ্চয় বুজি পাইছা সাধাৰণ উৎপাদক মানে হ'ল গোটেইখিনিতে থাকিব লাগিব যিকেইটা সংখ্যা দিয়া থাকিব গোটেইকেইটা সংখ্যাতে সেই উৎপাদকবোৰ থাকিব লাগিব তেতিয়াহে আমি সেইটো সাধাৰণ উৎপাদক বুলি ল'ব পাৰিম এবাৰ আমি এক নম্বৰৰ চাৰিটো লিখি লৈছোঁ দিয়া আছে থ্ৰী এক্স স্কুৱেৰ ৱাই কিউব টেন এক্স কিউব ৱাই স্কুৱেৰ আৰু ছিক্স এক্স স্কুৱেৰ ৱাই স্কুৱেৰ আৰু জেড আছে ঠিক আছে তো প্ৰথমটো লিখি ল'লোঁ থ্ৰী এক্স স্কুৱেৰ ৱাই কিউব আমি লিখি ল'লোঁ ইয়াতে তিনিটোতো মৌলিক সংখ্যাই হয় এক্স স্কুৱেৰক আমি সৰু সৰুকৈ ভাঙি দিলোঁ এক্স ইণ্টু এক্স আৰু ৱাই কিউবটো আছে ৱাই ইণ্টু ৱাই ইণ্টু ৱাই হ'ব ঠিক আছে সেইধৰণে টেন এক্স কিউব আৰু ৱাই স্কুৱেৰ দিয়া আছে তো টেন মানে দুই পূৰণ পাঁচ হ'ব দুই পাঁচ গুণ দহ পূৰণ দিলে হ'ল বা আমি ইণ্টু দি পেলাই এক্স লিখিম পইণ্ট দি পেলাই এইটো এক্স ইণ্টু এক্স এক্স কেইটা আছে তিনিটা আছে গতিকে আমি এক্স কিউব আছে গতিকে তিনিটা এক্স লিখিম আৰু ৱাই স্কুৱেৰ আছে গতিকে ৱাই দুটা লিখিম এনেকৈ ডট ডট দি লিখিম ঠিক আছে আৰু আনটো আছে লাষ্টৰটো ছিক্স এক্স স্কুৱেৰ ৱাই স্কুৱেৰ জেড তো আমি লিখিলোঁ ছিক্স এক্স স্কুৱেৰ ৱাই স্কুৱেৰ জেড তো ছিক্স মানে টু ইণ্টু থ্ৰী তাৰপিছত এক্স স্কুৱেৰ মানে এক্স ইণ্টু এক্স ৱাই স্কুৱেৰ মানে ৱাই ইণ্টু ৱাই আৰু জেড মানে জেড এটাই আছে গতিকে এইটো এতেকে আমি সাধাৰণ উৎপাদকটো উলিয়াই লওঁ ইয়াতে এতিয়া তিনি ইয়াত আছে এইটো এই সংখ্যাটোত তিনি নাই উৎপাদক ইয়াত আছে গতিকে আমি কমন ল'ব নোৱাৰোঁ পাঁচ ইয়াত আছে ফাইভ ইয়াত ইয়াত নাই ইয়াতো নাই গতিকে আমি ল'ব নোৱাৰোঁ টু ইয়াত আছে কিন্তু ইয়াতো নাই ইয়াত আছে কিন্তু তিনিওটাতে নাই গতিকে আমি ল'ব নোৱাৰোঁ এতিয়া তিনিওটাতে থকা এইটো এক্স এইটো এক্স এইটো এক্স গতিকে এটা এক্স কমন আহিব আকৌ ইয়াত আৰু এটা এক্স আছে ইয়াতো আৰু এটা আছে হয়নে দুটা এক্স ইয়াতো এটা এক্স আছে গতিকে আমি আৰু এটা এক্স কমন ল'ব পাৰিম সেইধৰণে ৱাই ইয়াত আছে ইয়াত আছে ইয়াতো আছে গতিকে ৱাই কমন ল'ব পাৰিম ৱাই ইয়াত আৰু এটা আছে ইয়াত আৰু এটা আছে ইয়াত আৰু এটা আছে ক'ত গতিকে আমি ৱাই কমন ল'ব পাৰোঁ এই ৱাইটো ইয়াতো নাই হয়নে খুব বেছি আমি দুটাই কমন ল'ব পাৰোঁ জেড ইয়াত আছে কিন্তু ইয়াত নাই গতিকে জেডটো কমন ল'ব নোৱাৰোঁ গতিকে আমাৰ কিমান হৈ গ'ল এক্স এক্স ইণ্টু এক্স মানে এক্স স্কুৱেৰ আৰু ৱাই ইণ্টু ৱাই মানে ৱাই স্কুৱেৰ এক্স স্কুৱেৰ ইণ্টু ৱাই স্কুৱেৰ এইটো হৈ গ'লে এইটোৰ সাধাৰণ উৎপাদক আৰ ফাইভ এক্সাৰচাইজৰ কুৱেশ্যন নম্বৰ টুত দিয়া আছে উৎপাদক বিশ্লেষণ কৰা এক নম্বৰটো আমি লিখি ল'লোঁ ফ'ৰ এ স্কুৱেৰ প্লাছ এইট এ কিউব তো আমি উৎপাদক বিশ্লেষণ কৰিব দিছে ইয়াতে আমাৰ এইটো অংক দুটা পদ আছে প্লাছৰ ইফালে বাওঁফালে এটা আছে আৰু সোঁফালে এটা আছে নহয় জানো গতিকে আমি যেনেকৈ দি আছে তেনেকৈ এবাৰ লিখি লওঁ ফ'ৰ এ স্কুৱেৰ প্লাছ এইট এ কিউব ঠিক আছে তো এই দুটা পদৰ পৰা আমি কি কমন ল'ব পাৰোঁ আমি ফ'ৰ কমন ল'ব পাৰোঁ ঠিক আছে আৰু এইকেইটা দিয়া চোৱাচোন দুটা আছে ইয়াত তিনিটা আছে হয়নে গতিকে আমি কিমান ল'ব পাৰোঁ যিটো সৰু আছে সেইটোৱে আমি ল'ব পাৰোঁ কমন এ স্কুৱেৰ ঠিক আছে তো এই গোটেইখিনি ইয়াৰ পৰা কমন লৈ লোৱা হ'ল গতিকে ইয়াত কিমান থাকিলে একো নাই মানে আমি ওৱান লিখিম ঠিক আছে তাৰমানে ফ'ৰ এ স্কুৱেৰ এগুণ ফ'ৰ এ স্কুৱেৰ আমি ঘূৰি পেলাই সেইটোৱে পাব লাগিব তাৰপিছত ইফালৰ পৰা আমি চাৰি কমন আহিলে তাৰমানে ইয়াতে চাৰি নাথাকিব আকৌ পূৰণত আমি চিন্তা কৰিম চাৰি ইয়াক আমি হৰণ কৰিম কিমান থাকিব চাৰি দুগুণ হয়নে ইয়াকে চাৰিৰে এইটো হৰণ কৰিলে কিমান থাকিব দুবাৰ গতিকে চাৰি দুগুণ আঠ হয় গতিকে দুইটো আমি লিখিলোঁ আৰু এ স্কুৱেৰ আৰু ইফালে এ কিউব আছে এ কিউব মানে এ তিনিটা পূৰণ হৈ আছে দুটা আমি অলৰেডি বাহিৰত ল'লোঁ থাকিল কিমান এটা তো ফ'ৰ এ স্কুৱেৰ আৰু ওৱান প্লাছ টু এ ফ'ৰ এ স্কুৱেৰ ইণ্টু হ'ল ইণ্টু ওৱান প্লাছ টু এ এইটো হৈ গ'ল ইয়াৰ এই অংকটোৰ যিটো দিয়া আছে তাৰ উৎপাদক বিশ্লেষণ এতিয়া মই দুই নম্বৰৰ দুইটো লিখি লৈছোঁ ইয়াত দিয়া আছে ছেভেন এক্স স্কুৱেৰ ৱাই মাইনাছ টুৱেণ্টি ওৱান এক্স ৱাই স্কুৱেৰ এতিয়া আমি যেতিয়া চলিউশ্যন কৰিম তেতিয়া আকৌ এবাৰ লিখি ল'ম ছেভেন এক্স স্কুৱেৰ ৱাই মাইনাছ টুৱেণ্টি ওৱান এক্স ৱাই স্কুৱেৰ ঠিক আছে এতিয়া আমি চিন্তা কৰোঁ যে কি কমন ল'ব পাৰোঁ এই প্ৰথম পদটোত আছে ছেভেন এক্স স্কুৱেৰ ৱাই আৰু দ্বিতীয় পদত আছে টুৱেণ্টি ওৱান এক্স ৱাই স্কুৱেৰ সংখ্যাটো চাইছোঁ ইয়াত ছেভেন আছে ইয়াত টুৱেণ্টি ওৱান আছে তো টুৱেণ্টি ওৱান মানে সাত তিনিগুণ একৈছ অৰ্থাৎ ইয়াতে সাত সোমাই আছে সাত এটা লুকাই আছে হয়নে গতিকে ইয়াৰো সাত আছে ইয়াতো সাত আছে তো সাতটো কমন ল'লোঁ
ঠিক আছে আৰু ইয়াত x দুটা আছে পূৰণ হয় ইয়াতে x এটা আছে তো আমি কি লব পাৰো x কমন লব পাৰো কেইটা লব পাৰো এটা যেটো কম আছে হেইটো লব পাৰো আৰু ইয়াতে y এটা আছে ইয়াত দুটা আছে গতিকে কিমান লব পাৰো আমি y এটা লব পাৰো ঠিক আছে তো 7xy কমন আহিলে ইয়াৰ পৰা যদি 7 গুছি গল x এটা গুছি গল y এটা গুছি গল থাকিল কেইটা x এটা হে থাকিব x আৰু মাইনাস 2 টো মাইনাস থাকিব আৰু 21 টো 7 3 গুণ 21 7 ইনটু 3 হয় 21 মানে তো 7 টো বাহিৰত গল থাকি গল ইয়াতে 3 তাৰছ x এটা আছেলে বাহিৰত লিখিলু y দুটা আছেলে এটা লিখিলু তো এটা y থাকিব তো 7xy হোল ইনটু x মাইনাস 3y এটো হৈ গল আমাৰ উৎপাদক বিক্লেখন এতি আমি কোয়েশ্চন নম্বৰ 2 3 টো লিখি লৈছো ইয়া দি আছে a স্কোৱাৰ bc প্লাস ab স্কোৱাৰ c প্লাস ab c স্কোৱাৰ তো সমাধান কৰিম যেহেতু আকৌবাৰ আমি লিখি ললু এতিয়া ইয়াতে তিনিটা পদ আছে তো আমি এতে সাম তিনিউটার পৰা কি কমন লব পাৰো অর্থাৎ কম তুলম ইয়াতে a স্কোৱাৰ আছে ইয়াতে a আছে গতিকে কি কমন লব পাৰো তিনিউটাই দিব পৰা a আছে গতিকে a লম অর্থাৎ কম টু হে আমি কমন লব পাৰো তাৰছে ইয়াতে b স্কোৱাৰ ইয়াতে b গতিকে আমি কি লব পাৰিম b ইয়াতে c আছে ইয়াতে c ইয়াতো ইয়াত আছে c স্কোৱাৰ গতিকে আমি c কমন লব পাৰো ঠিক আছে তো এই গুটেখিনিৰ পৰা a b c কমন আহিলে তো b আৰু c টো যিমান আছে গুটেহিনি কমন আহি গলে প্ৰথম পদটোৰ কথা কৈ আছো তাৰ পিছত a দুটা আছিলে তো এটা a আমি বাহিৰত আনিলো গতিকে এটা a ভিতৰত থাকিব ঠিক হে ধৰণে ইয়াত a টো গুছি গল c টো গুছি গল b দুটা আছিলে ইয়াত এটা আহিলে গতিকে এটা b থাকিলে ঠিক হে ধৰণে ইয়াৰ পৰা আমি c এটা পাম তো এটো হৈ গল উৎপাদক বিক্লেখন ইয়াৰ এতিয়া আমি কোৱেশ্চন নম্বৰ 2 ৰ সারিটো লিখি লৈছো ইয়াত দি আছে a কিউব মাইনাস a স্কোৱাৰ b স্কোৱাৰ তো আমি সমাধান কৰিম যেহেতু এবাৰ আমি আকৌ লিখি ললো ইয়া দুটা পদ আছে a কিউব মাইনাস a স্কোৱাৰ b স্কোৱাৰ তো ইয়াতে b টো নাই ইয়াত আছে b গতিকে আমি ইয়াৰ পৰা আমি কি কমন লব পাৰো a কমন লব পাৰো এই কেইটা কমন লব পাৰো ইয়া তিনিটা আছে ইয়া দুটা আছে গতিকে আমি a স্কোৱাৰটো কমন লব পাৰো ইয়াত থাকিব a স্কোৱাৰটো গলে থাকি যাব কেৱল b স্কোৱাৰ তো এটো হৈ গল আমাৰ a অংকটোৰ উৎপাদক বিক্লেখন a স্কোৱাৰ হোল ইনটু a মাইনাস b স্কোৱাৰ তো ষ্টুডেণ্টছ আজিৰ ভিডিঅ'টোত ইমানে আশা কৰিছোঁ তোমালোকে অংককেইটা নিশ্চয় বুজি পাইছা তেনেহ'লে নেক্সট ভিডিঅ'ত আকৌ লগ পাম নতুন কুৱেশ্যনৰ চলিউশ্যনৰ সৈতে থেংক ইউ ষ্টুডেণ্টছ কিপ ৱাচিং মাই চেনেল